গেপ টু সম্পর্কত মই কব নোৱাৰিম কাৰণে কাৰণ 11 তাৰিখে যেতিয়া সিইসি মিটিং হৈছিল সিইসি মিটিংত আমাক দলৰ নেতৃত্বে কলে যে লক্ষীমপুৰটো আজি সিদ্ধান্ত নকৰো তুমি অসমলে যোৱাগে তুমি দলৰ কামত লাগি থাকা আমি অলপ ৰিপৰ্ট কালেক্ট কৰি পেলাই সিদ্ধান্ত ল'ম যিটো মোক আমাৰ নেতৃত্বে কলে 11 তাৰিখে মিটিং আছিল আপোনালোকে জানে 12 তাৰিখে আমি 12টা চিট ঘোষণা কৰিছোঁ দলৰ নেতৃত্বে কলে যে আজি আমি চূড়ান্ত নকৰোঁ আমি পেণ্ডিং কৰিছোঁ আৰু পেণ্ডিঙৰ পাছত আমাৰ মতামত নাথাকে যেতিয়া আমাৰ মতামত ল'লে লৈ পেলাই ক'লে যে পেণ্ডিং এতিয়া দলৰ নেতৃত্বই সিদ্ধান্ত লৈছে দলৰ নেতৃত্বই মোক আজ্ঞা দিছে যে তুমি এ ফৰ্ম বি ফৰ্ম গৈ পেলাই দিয়া সেইকাৰণে এইটো আমাৰ দলটো এ আই চি চি অল ইণ্ডিয়া নেশ্যনেল কংগ্ৰেছ অল ইণ্ডিয়া কংগ্ৰেছ কমিটি ইয়াৰ চূড়ান্ত সিদ্ধান্তৰ কৰ্তৃত্ব এ আই চি চি এ আই চি চিয়ে যি সিদ্ধান্ত লৈ আমি সকলোৱে মানি লওঁ ৰাতিপুৱাৰ পৰা গধুৰালৈকে যেনেকৈ থৰ কাচতি হেৰুৱাই পেলাই দৌৰি ফুৰিছে সেইটোৱে প্ৰমাণ কৰে যে কংগ্ৰেছে কি যুঁজ দি আছে এটা মৌন প্ৰতিবাদ অসমৰ মানুহে কাৰ বিৰুদ্ধে মূল্যবৃদ্ধিৰ বিৰুদ্ধে নিবনুৱা সমস্যাৰ বিৰুদ্ধে চাহ জনগোষ্ঠীৰ জনজাতিকৰণ ছটা জনগোষ্ঠীৰ জনজাতিকৰণ চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধিৰ কাৰণে মানুহে কৰিব ব্ৰহ্মপুত্ৰ খনন হ'লনে নাই ব্ৰহ্মপুত্ৰৰ দুইপাৰে এক্সপ্ৰেছ হাইৱে হ'লনে নাই এইবিলাক এতিয়া অসমৰ মানুহে চাব বিজেপি আহিব বিদেশী যাব 16 তাৰিখে বিজেপি আহিব 17 তাৰিখে টোপোলা বান্ধিব 18 তাৰিখে বিদেশী যাব এতিয়া অসমৰ মানুহে এই কথাবিলাক মনত পেলাব অসম চুক্তিৰ 5নং দফা 6নং দফা ৰূপায়ণ হ'লনে নাই খিলঞ্জীয়াৰ ৰক্ষা কবচ কি হ'ল মানুহে খিলঞ্জীয়াৰ ভূমি পতা পালেনে নাই এতিয়া লোকসভা নিৰ্বাচনত অসমৰ ৰাইজে এই আলোচনা আৰম্ভ কৰিছে আৰু এই আলোচনা যিমানে গভীৰ হ'ব বিজেপিৰ বিপদ সিমানে গভীৰ হ'ব